নমস্কার, টাইমেটৰ দৰ্শকক লৈ আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰ। আৰু আজিৰে পৰা ৰাজ্যত ধাৰাবাহিক বৰষুণৰ সম্ভাৱনা। আৰু ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰ, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই সন্দৰ্ভত ইতিমধ্যে জাননী জাৰি কৰিছে। আৰু লগতে শীত নামি অহাৰ, প্ৰচণ্ড শীত নামি অহাৰো সম্ভাৱনা আছে। বৰ্তমান সময়তো ৰাজ্যত শীতৰ প্ৰকোপ বৃদ্ধি পাইছে আৰু বৰষুণ নামি অহাৰ লগে লগে শীতৰ প্ৰকোপ আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। গুৱাহাটীত 10 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামিব পাৰে তাপমাত্ৰা। বতৰ বিজ্ঞান কেন্দ্ৰই এই কথা জনাইছে। ৰাজ্যত কিছুদিনৰ পৰা বৃদ্ধি পাইছে শীতৰ প্ৰকোপ আৰু শীতৰ লগতে চাৰিওফালে ঘন কুঁৱলীৰ আচ্ছাদন। আৰু আজি গুৱাহাটী মহানগৰীত 20 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামিছে তাপমাত্ৰা। উজনি অসমৰ প্ৰায় সকলো জিলাতে বাঢ়িব পাৰে শীতৰ প্ৰকোপ আৰু মধ্য আৰু নামনি অসমতো হ্ৰাস পাব তাপমাত্ৰা, লগতে হ'ব পাৰে কম বেছি পৰিমাণে বৰষুণ। আৰু বৰষুণৰ আশংকা ইতিমধ্যে প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰই আজিৰে পৰা উত্তৰ পূৰ্বাঞ্চলৰ লগতে অসমৰ বিভিন্ন প্ৰান্তত বৰষুণৰ সম্ভাৱনাৰ কথা ইতিমধ্যে জনাইছে আৰু কম বেছি পৰিমাণে বৰষুণ হোৱাৰ কথা ইতিমধ্যে প্ৰকাশ কৰিছে। আৰু শীত নামি আহিব, বৰষুণ পৰাৰ লগে লগে শীতো নামি আহিব। ইতিমধ্যে শীতৰ প্ৰকোপ বৃদ্ধি পাইছে ৰাজ্যত আৰু এই কেইবাটাও দিনৰ এইকেইদিন বিশেষকৈ এই দিনকেইটাত বিহুৰ আগে পিছে এই দিনকেইটাত দেখিবলৈ পোৱা গৈছে মাঘ বিহুৰ পিছৰে পৰা শীতৰ প্ৰকোপ বৃদ্ধি পাইছে, লগতে ঘন কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত। নিশা হোৱাৰ লগে লগে এতিয়া বাহনসমূহ চলাচলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে ঘন কুঁৱলীৰ ফলত। আৰু শীত নামি আহিব আৰু অধিক তাপমাত্ৰা বৰ্তমান সময়ত অধিক নামি আহিব আৰু 10 ডিগ্ৰী চেলচিয়াছৰ তললৈ আহিব পাৰে যিহেতু বৰষুণ অহাৰ কথা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু যদি বৰষুণ পৰা আৰম্ভ হয়, বৰষুণ হোৱাৰ আৰম্ভ হয়, তেনেহ'লে 10 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামি আহিব পাৰে গুৱাহাটী মহানগৰীৰ তাপমাত্ৰা। আৰু গুৱাহাটীৰ আজিৰ দিনটোত 20 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামিছে তাপমাত্ৰা। আৰু ৰাজ্যৰ আন প্ৰান্তসমূহতো তেনেধৰণৰ প্ৰভাৱ পৰিব। উজনি অসমতো একেই প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে, কম বেছি পৰিমাণে বৰষুণ হ'ব আৰু তাপমাত্ৰা ইতিমধ্যে নামি আহিব বুলি উল্লেখ কৰিছে। শীতৰ প্ৰকোপ বৃদ্ধি পাব ৰাজ্যত আৰু উজনি অসমত, লগতে মধ্য আৰু নামনি অসমতো কম বেছি পৰিমাণে বিভিন্ন এলেকাসমূহত বৰষুণ হোৱাৰ কথা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা। আৰু শীতৰ প্ৰকোপ সেইধৰণে বৰষুণ পৰাৰ লগে লগে শীতৰ প্ৰকোপো নামি আহিব, শীতৰ প্ৰকোপ বৃদ্ধি পাব আৰু তাপমাত্ৰা হ্ৰাস পাব। আৰু এই কথা ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা প্ৰকাশ কৰিছে। বতৰৰ ক্ষেত্ৰত ইতিমধ্যে আহি পৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা শেহতীয়া তথ্য। আমি টাইমেটৰ দৰ্শকসকলক জনাই আছোঁ, আজিৰে পৰা ৰাজ্যত বৰষুণৰ সম্ভাৱনাৰ কথা প্ৰকাশ কৰিছে। কম বেছি পৰিমাণে ৰাজ্যত বৰষুণ হ'ব আজিৰে পৰা। উত্তৰ পূৰ্বাঞ্চলত বৰষুণ হোৱাৰ কথা প্ৰকাশ কৰিছে অসম, অৰুণাচলত বিশেষভাৱে প্ৰভাৱ পেলাব বৰষুণে। আৰু শীতৰ প্ৰকোপ নামি আহিব বৰষুণ অহাৰ লগে লগে। আজিৰ দিনটোতে 20 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামিছে গুৱাহাটী মহানগৰীত শীতৰ প্ৰকোপ। ইতিমধ্যে উত্তৰ ভাৰত, বিশেষকৈ দিল্লীত ইতিমধ্যে তাপমাত্ৰা 2 ডিগ্ৰী চেলচিয়াছলৈকে নামিছে আৰু শীতৰ প্ৰকোপ যথেষ্ট বৃদ্ধি পাইছে। ঘন কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে দিল্লীত আৰু তেনেধৰণৰ পৰিস্থিতিৰে অসমতো উদ্ভৱ হোৱাৰ কথা প্ৰকাশ কৰিছে। ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে এই দিনকেইটাত আৰু শীতৰ প্ৰকোপো যথেষ্ট নামিছে আৰু শীতৰ প্ৰকোপ বৃদ্ধি পাইছে ৰাজ্যসমূহত। আৰু বৰষুণ অহাৰ লগে লগে আৰু অধিক শীত নামি আহিব, শীতৰ প্ৰকোপ বৃদ্ধি পাব আৰু সেই কথা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা।